নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰদা আজি আকৌ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰম্ভণিতেই অনুৰোধ কৰিম, যদি আপুনি এতিয়াও মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থ'ব আৰু ইনষ্টাগ্ৰামতো ফ'ল' কৰিবলৈ নাপাহৰিব। লগতে ৰঞ্জু হাজৰিকাদেৱৰ লগত মোৰ এক সাক্ষাৎকাৰ ইতিমধ্যে মই মোৰ পেজত দিছোঁ আপোনালোকৰ কাৰণে। যদি এতিয়ালৈকে চোৱা নাই, তেওঁৰ বিষয়ে জানিবলৈ, নজনা বহু কথা জানিবলৈ সেই সাক্ষাৎকাৰটো চাব পাৰে। এতিয়া পিছে পলম নকৰোঁ, আগবাঢ়ো আজিৰ অভিজ্ঞতাৰ ফালে। আজি মোলৈ পূজাই গোলাঘাটৰ পৰা তেওঁৰ মাকৰ লগত ঘটা এক বৰ শিহৰণকাৰী অভিজ্ঞতা শ্বেয়াৰ কৰিছে। এই ঘটনাটো 2000 চনত ঘটিছিলে। পূজাৰ দেউতাকৰ কিবা কাৰণত ভৰি এটা ভাঙিলে আৰু যিহেতু অসমত তেওঁ বৰ এটা ভাল ট্ৰিটমেণ্ট পোৱা নাছিলে, সেয়েহে পাটনালৈ বুলি গ'ল। পূজাৰ দেউতাক, পূজাৰ মাক আৰু এজন খুৰাক তিনিওজন গৈ পাটনাত চিকিৎসা কৰিলে আৰু চিকিৎসা কৰি হোৱাৰ পিছত অসমলৈ বুলি উভতি আহোঁতে পূজাৰ মাকৰ লগত এক বৰ আচৰিত ঘটনা ঘটিলে। উভতি অহাৰ পৰত এটা ষ্টেচনত তেওঁলোক ৰৈ আছিলে আৰু বৰ বহু সময় মানে ট্ৰেইনখন ৰখাই থৈছিলে। হয়তো কিবা বিজুতি ঘটিছিলে বা মানে ট্ৰেকত বেলেগ গাড়ী আছিলে, গতিকে বহু সময় ৰখাই থৈছে। পূজাৰ দেউতাক আৰু খুৰাকে ওচৰ চুবুৰীয়াৰ লগত কথা পতাত ব্যস্ত আৰু তেতিয়া নিশা প্ৰায় বহুতেই হৈছিলে, মানে 4 বাজিছিলে, ৰাতিয়ে পোৱালে। আৰু পূজাৰ মাকৰ তেতিয়া আকৌ টয়লেট কৰিব লাগিলে, যিহেতু ষ্টেচনতে গাড়ীখন ৰৈ আছে। তেওঁ ভাবিলে যে মানে ট্ৰেইনৰ ভিতৰৰ টয়লেটটো ইউজ নকৰি ষ্টেচনৰ চাফা টয়লেটটো ইউজ কৰোঁগৈ, সেইবুলি তেওঁ ওলাই গ'ল। অৱশ্যে অকলেই ওলাই গ'ল, ষ্টেচনত বহুত মানুহ আছিলে গতিকে তেওঁ ইমান ভবাও নাই, আৰু সেয়ে ভাবি তেওঁ ওলাই গ'ল টয়লেট কৰিবলৈ। আৰু মহিলা শৌচাগাৰত যেতিয়া সোমাইছে তেতিয়া দেখিছে যে 4টা নে 5টা আছিলে, তাৰে মানে 4টা লেতেৰাই হৈ আছে, মানে ব্যৱহাৰ কৰিব পৰা উপযোগী নহয়। এটাই আছে বাথৰুম যিটোত ইতিমধ্যে এগৰাকী মাইকী মানুহ সোমাই আছে। তেওঁ ভাবিলে কিমান দেৰি নো হ'ব, অলপ দেৰি ৰৈ দিওঁ, একেবাৰে কামটো কৰিয়ে যাওঁ, সেইবুলি তাতে ৰৈ আছে। হ'ল 1 মিনিট 2 মিনিট, তেনেদৰে ৰওঁতে ৰওঁতে প্ৰায় 20 মিনিটমান সময় হ'ল। আৰু তেতিয়া তেওঁ 2-3বাৰ দৰ্জাখনত টুকুৰি আহিছেও, কিন্তু দৰ্জাখন কোনেও খোলা নাই। এইবাৰ দৰ্জাখনত অকণমান মানে হেঁচা দি পেলাই টুকুৰিয়াবলৈ লওঁতেই দৰ্জাখন খোল খাই গ'ল। আৰু তেওঁ দেখিছে যে এগৰাকী মাইকী মানুহে দীঘল চুলি একোচা তললৈ কৰি চুলিকোচা ধুই আছে। তেতিয়া পূজাৰ মাকে ভাবিলে এইটো স্বাভাৱিক কথা, ৰাতিপুৱা বৰ হৈছে আৰু ষ্টেচনতে তেওঁ শুইছে চাগে, গতিকে লেতেৰা হৈছে, চুলিখিনি ধুইছে। সেইবুলি তেওঁ আৰু অলপ সময় ৰ'ল, নাই, মানুহগৰাকী ওলায়েই নাহে। তেওঁ ইফালে সিফালে চালে, মোবাইলটো অলপ টিপিলে, তাৰপিছতে আকৌ এবাৰ ঘূৰি গৈ দেখিছে দৰ্জাখন আকৌ বন্ধ। এবাৰ আকৌ টুকুৰিয়াব লওঁতেই দৰ্জাখন খোল খাই গৈছে আৰু খোল খোৱাৰ পাছত পূজাৰ মাক অবাক, বাথৰুমৰ ভিতৰত কোনো নাছিল। মানে 20 মিনিট ধৰি পূজাৰ মাকে বাহিৰত অপেক্ষা কৰি আছে এগৰাকী মাইকী মানুহ আছে বুলি, আৰু যেতিয়া এবাৰ টুকুৰিওৱাৰ পাছত দৰ্জাখন নিজে নিজে খোল খাই গ'ল, তেওঁ নিজেই স্পষ্ট দেখিছে যে এগৰাকী মাইকী মানুহে চুলিকোচা মেলি তলমূৰ কৰি মূৰ ধুই আছে। আৰু 1-2 মিনিটৰ পাছত যেতিয়া তেওঁ আকৌ উভতি আহি চাইছে, তেতিয়া বাথৰুমত কোনো নাই। আৰু আচৰিত ধৰণে শৌচাগাৰলৈ যোৱা ৰাস্তা কেৱল এটাই, মানে সোমোৱা আৰু ওলোৱা ৰাস্তা এটাই, গতিকে সেই মানুহগৰাকী যদি মানে সেই 2-3 মিনিটৰ ভিতৰত ওলাই গৈছে তেনেহ'লে পূজাৰ মাকে দেখিব লাগিছিলে, যিহেতু একেবাৰে মানে সোমোৱা ওলোৱাৰ ৰাস্তাতেই পূজাৰ মাক থিয়হি আছিলে। গতিকে এই ঘটনাটো যেতিয়া পূজাৰ মাকে নিজৰ হাজবেণ্ড আৰু নিজৰ দেউৰেকক ক'লে, তেতিয়া তেওঁলোকে অলপ আচৰিত হ'ল যদিও বৰ এটা গুৰুত্ব নিদিলে। তাৰপিছত অৱশ্যে পূজাৰ মাকৰ লগত একো তেনেকুৱা ঘটনা ঘটা নাই, কিন্তু যেতিয়া পূজাই মোৰ এই ভৌতিক শিতানটো চাবলৈ আৰম্ভ কৰিলে, তেওঁ লিখিছেও যে শিতানৰ কাহিনীবোৰ শুনিলে মোৰ গাৰ নোম সিঁয়ৰি যায়। আৰু মোৰ মায়ে তেতিয়া আচলতে তোমাৰ যেতিয়া মানে মোৰ ভিডিঅ'বোৰ যেতিয়া তেওঁ দেখিলে, তেতিয়া হেনো এই ঘটনাটো তাইক আকৌ ক'লে যে মোৰ লগত যে ঘটিছিলে ঘটনাটো ঝাৰ্ণাক শ্বেয়াৰ কৰিবি। গতিকে আজি ময়ো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু পূজাৰ মাকে পূজাক এটাই কথা কৈছে যে সকলোৰে দৰে, মানে যিসকলে তেওঁলোকৰ অভিজ্ঞতাবোৰ মোৰ লগত শ্বেয়াৰ কৰি আছে, সকলোৰে দৰে তেওঁ এই প্ৰশ্নৰ উত্তৰ আজিলৈকে বিচাৰি পোৱা নাই যে তেওঁ মানে নিজৰ ভ্ৰম হৈছিলে নে সঁচাকৈয়ে সেই মাইকী মানুহগৰাকী আছিলে যি 1-2 মিনিটৰ ভিতৰতেই পূজাৰ মাকে নাজানে কোনফালে অদৃশ্য হৈ গ'ল, বা সি যদি মানুহগৰাকী মানুহ নাছিল তেনেহ'লে কোন আছিল।